কেতিয়া বালে যদি মুখ্যমন্ত্রীত্ব আৰু কেন্দ্ৰীয় মন্ত্রিত্ব বা তেনেকুৱা গুৰুত্বপূৰ্ণ দায়িত্ব কোনটো আপুনি বাছি লবলৈ ভাল পাব বৰ্তমানৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আপুনি কেনেদৰে আপুনি তেওঁক মূল্যায়ন কৰিব ভৰি কাটাডাল যদি কেতিয়াবা উলুটাই ঘূৰাই দিবলৈ সুযোগ পায় কোনটো কাম নকৰিব বা কোনটো কামৰ কাৰণে আপোনাৰ ক্ষেত্ৰকা কামৰ পৰা আঁতৰি থাকিব কেন্দ্ৰীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ সৈতে পৰাগমণি আদিত্যৰ মুখামুখি কাইলৈ সন্ধিয়া 7:50 মিনিটত